Hello students, welcome to KD's Gyan classes. Tumaloke yar agor video class 7 or bijgonito rakhir oddhay 12 tur kisuman kotha janiboloi parisila. Moi tumaloko ketaman onko koribol disilu. Yar prosno card aru uttor cardor jitu kriya kolap asil, he kriya kolap tu tumaloko koribol disilu. Tumaloko bohute korisa nishchoy. Ji okole video tu suwa nai temloke descriptionot link diya thakibo. Video tu sai laba aru onko bur koribole chesta koriba. Aji ami ei partir পরবর্তী অংশ আলোচনা করিম তোমালকে ভিডিওটো সম্পূর্ণকৈ চাবা আৰু লগৰিয়া বন্ধুসকলৰ লগত শেয়ার কৰিবা যাতে তেওঁলোকেও ভিডিওটো চাই কিবা এটা শিকিব পাৰে ছাত্ৰ-ছাত্ৰীসকল তোমালকে লেসন 12.1 অৰ অনুসৰণী 12.1 অৰ 1 নম্বৰ প্ৰশ্নসমূহৰ উত্তৰসমূহ কি দৰে কৰিবা মই তোমালোকক দেখুৱাই দিওঁ তোমালকে প্ৰথমতে প্ৰশ্নটো ভালদৰে পঢ়িবা তলৰ ক্ষেত্রবুৰত সলক ধ্রুবক আৰু পাটিগণিতৰ প্ৰক্ৰিয়া ব্যৱহাৰ কৰি বীজগণিতীয় ৰাশিসমূহ লিখা এক নম্বৰত দিছে x সলকটোক x এৰে পূৰণ কৰি 2 যোগ এটো যদি তোমালোকে বীজগণিতীয় ৰাশি হিচাপে প্ৰকাশ কৰিবলৈ যোৱা তেতিয়াহে কি হ'ব ইয়াত সোৱা xক x এৰে পূৰণ কৰি x into x plus 2 কৰিব দিছে দেখিছা x পূৰণ x ইয়াৰ মানে কি তোমালোকে x স্কোৱাৰ প্লাস 2 বুলি লিখিব লাগিব তার মানে এই ৰাখিটো গঠন কৰোতে x into x ইয়াৰ মানেটো তোমালোকে ডাইৰেক্টলি x স্কোৱাৰ প্লাস 2 বুলি উত্তৰত লিখিলেও হ'ব ঠিক সেইদৰে কোৱেশ্চন নম্বৰ 2 a আৰু b ৰ যোগফল ইয়াক যদি বীজগণিত ৰাখি হিচাপে প্ৰকাশ কৰিব যোৱা তেতিয়া তোমালোকে লিখিব লাগিব a প্লাছ বি তাৰপিছত 3 নম্বৰ প্ৰশ্নটো x ৰ পৰা 7 বিয়োগ অৰ্থাৎ x মাইনাছ কি কৰিব লাগিব 7 বুলি বীজগণিত ৰাখিটো লিখিব লাগিব 4 নম্বৰ প্ৰশ্ন y ৰ পৰা z বিয়োগ y সলকৰ পৰা z বিয়োগ অর্থাৎ y মাইনাস z বুলি তোমালকে লিখিব লাগিব সো z আখৰটো লিখুতে মই z টো পেটটো কাটি দিছো কাৰণ z টো কেতিয়াবা দুয়ৰ নিচিনা হৈ যাব পাৰে হেই কাৰণে z টো মই এনেকে লিখিছো ঠিক সেইদৰে কোৱেশ্চন নম্বৰ 5 x ৰ বৰ্গক y ৰে পূৰণ ফলৰ লগত z z ৰ যোগ x ৰ বৰ্গ অর্থাৎ x স্কোৱাৰ y ৰে পূৰণ গতিকে y বুলি লিখিব লাগিব x স্কোৱাৰ y ইয়াৰ মানেটো হ'ল x স্কোৱাৰৰ লগত y পূৰণ যোগ z অৰ্থাৎ পূৰণফলৰ লগত z যোগ কৰিব হৈছে z টো যোগ লিখিছো তাৰ পিছত সোৱা কোৱেশ্চন নম্বৰ 6 x আৰু y ৰ পূৰণফলৰ আধা x y এই পূৰণফলৰ আধা এইটোক আমি যদি এনেকে লিখো x y পূৰণফল আৰু ইয়াৰ আধাটো আমি সদায় কি কৰিম আগফালে লিখিম দুই ভাগৰ এক তার মানে 1/2 এক্স ওয়াই এটো হ'ব এক্স ওয়াইৰ পূৰণফলৰ আধা কিছু মানে এইটোকে এনেকেও লিখে এক্স ওয়াই বাই 2 বুলিও লিখে এটো লিখিলেও শুদ্ধ হ'ব এতিয়া চোৱা কোৱেশ্চন নম্বৰ 7 লৈ যাওঁ কোৱেশ্চন নম্বৰ 7 অত দিছে ওয়াই আৰু জেডৰ পূৰণফলৰ পৰা ওয়াই আৰু জেডৰ যোগফল বিয়োগ তার মানে yz তার মানে হল y পূৰণ z আৰু ইয়াৰ পৰা আমাক বিয়োগ কৰিব দিছে y আৰু z ৰ যোগফল তার মানে ব্ৰেকেটত লিখিব লাগিব y plus z তার মানে আমাৰ বীজগণিত ৰাখিটো হৈ যাব yz minus y plus z তাৰ পিছত 8 নম্বৰত কৈছে xক y ৰে হৰণ কৰি হৰণফলৰ লগত z যোগ xক y ৰে হৰণ x / y লিখিলা হৰণ কৰি হৰণফলৰ লগত z যোগ কি কৰিবা z লিখিবা এনে ধৰণে আমি বীজগণিত ৰাখিবোৰ গঠন কৰিব পাৰিম তো ছাত্ৰ-ছাত্ৰীসকল আশা কৰো তোমালোকে এখিনি তোমালোকৰ টুকা বহীত লিখি লবা পৰৱৰ্তী প্ৰশ্নসমূহ মই আগবঢ়াবলৈ গৈ আছো পেজ নম্বৰ 201 অত কোৱেশ্চন নম্বৰ 9 আছে 9 টোত আমাক দিছে x ৰ 3 গুণৰ লগত z যোগ x ৰ 3 গুণ মানে হল 3 টাইমছ x অৰ্থাৎ 3x + z
জেড যোগ করব দিয়ে কারণে মানে প্লাস জেড লিখিছ আর বীজগণিত রাশি হয়ে গেছে থ্রি এক্স প্লাস জেড এক্সর সিক্স যোগ করে যোগফলক তিনিরে হরণ এক্সর ছয় যোগ করে যোগফলক তিনিরে হরণ অর্থাৎ এক্স প্লাস সিক্স ডিভাইডেড বাই থ্রি দ্যাট মিন্স এক্স প্লাস সিক্স বাই থ্রি এনে ধরনের আমি প্রকাশ করব পারো নেক্সট কোয়েশন কোয়েশন নম্বর ইলেভেন থার্টি সরি এক্সক পাঁচেরে পূরণ করে পূরণ ফলর বর্গ এক্সক পাঁচেরে পূরণ দ্যাট মিন্স ফাইভ এক্স মানেই হল পাঁচ পূরণ এক্স বা এক্স পূরণ পাঁচ আর ইয়ার বর্গ অর্থাৎ ব্রেকেট দি আমি বর্গ চিন দিম বর্গ চিনটো উপরত চা ঘাট দিয়া হয়েছে দুই ঠিক সেইদরে বারো নম্বর প্রশ্ন এক্সর বর্গর হইতে পাঁচ পূরণ এক্সর বর্গর হইতে পাঁচ পূরণ ইয়াক আমি লিখিব লাগিব ফাইভ এক্স স্কোয়ার তোমালোকে দেখা পাইছা ফাইভ এক্স স্কোয়ার বলে মই প্রকাশ করছো এয়া হল তোমালোকর এক নম্বরের বারোটা প্রশ্নের উত্তর ছাত্রছাত্রী সকল আশা করো তোমালোকে ভিডিওটি পছন্দ করিবা যদি ভিডিওটি ভাল লাগে তেতিয়াহলে লাইক শেয়ার আর কমেন্ট করিবলৈ নাপাহরিবা ধন্যবাদ পরবর্তী ভিডিওত তোমালোকে কোয়েশন নম্বর টু থ্রি ফোর এইবোৰৰ উত্তরবোৰ পাই যাবা মই আগবঢ়াই যাম তোমালোকে ভিডিওবোৰ চাই থাকিবা থ্যাংক ইউ।